অসমটো বাতৰিৰ সৈতে মই অৰূপ মৰাং। এবাৰ এগৰাকী সাংসদে অন্য এগৰাকী সাংসদ বা বিধায়কক নহয় ৰাজ্যৰ মুখ্যমন্ত্ৰীক অপমান কৰাৰ ধৃষ্টতা কৰিলে এবাৰ সাংসদ বদৰুদ্দিন আজমলে। মুখ্যমন্ত্ৰীগৰাকী কেনেদৰে কিয় তেওঁ অপমান কৰিলে এই সম্পৰ্কত জনাইছোঁ ফুল প্লেটছত। মুখ্যমন্ত্ৰীৰ মগজুত ধৰাৰ ধৃষ্টতা কৰিলে সাংসদ বদৰুদ্দিন আজমলে। পানী জৰাফুকাক লৈ মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে বিতৰ্কিত মন্তব্য আজমলৰ। মগজু অলপ থাকিলে চি এম ছাৰে বুজিব লাগে, ব্যস্ত থকাৰ বাবে চি এম ছাৰৰ মগজু নাই আজিকালি। আজমলে ভাল পানী মুখ্যমন্ত্ৰীক খুৱাব বিচাৰে, মুখ্যমন্ত্ৰীয়ে সদনত ভাল পানী পালে খাব লাগে বুলি কৈছে, গতিকে আজমলেও ভাল পানী মুখ্যমন্ত্ৰীলৈ প্ৰেৰণ কৰিব বিচাৰে। জৰাফুকা ভাল পানী লাগিলে সাংবাদিককো দিয়ে। জৰাফুকা প্ৰসংগত সংবাদ মাধ্যমত এনেধৰণৰ মন্তব্য বদৰুদ্দিন আজমলে। আমি জনাইছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ, এইবাৰ ৰাজ্যৰ সাংসদ তথা ধুবুৰী লোকসভা সমষ্টিৰ সাংসদ বদৰুদ্দিন আজমলে এইবাৰ ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ মগজুত ধৰি কথা ক'বলৈ বা মুখ্যমন্ত্ৰীৰ মগজুত ধৰিবলৈ ধৃষ্টতা কৰিলে। ৰাজ্যৰ এগৰাকী মুখ্যমন্ত্ৰীক তেওঁ মগজুত উল্লেখ কৰিলে যে আচলতে মুখ্যমন্ত্ৰীৰ আজিকালি মগজু নাই আৰু মগজু নথকাৰ কাৰণে, ব্যস্ত থকাৰ কাৰণে মুখ্যমন্ত্ৰীৰ মগজু নাই বুলি এইবাৰ বদৰুদ্দিন আজমলে মন্তব্য কৰিলে। জৰাফুকা যি প্ৰসংগ আছিল এই প্ৰসংগত সাংবাদিকে প্ৰশ্ন কৰিছিল আচলতে জৰাফুকা বিষয়টোক লৈ, তেতিয়া বদৰুদ্দিন আজমলে কৈছিল যে মুখ্যমন্ত্ৰীয়েও বিচাৰে ভাল পানী পালে খাব বিচাৰে। অৰ্থাৎ মুখ্যমন্ত্ৰীয়ে সদনত নিজেই কৈছে যে ভাল পানী পালে খাব লাগে আৰু সেই কথাকে মই অনুসৰণ কৰি যদি মুখ্যমন্ত্ৰীয়ে ভাল পানী খাব বিচাৰে তেন্তে ময়ো মুখ্যমন্ত্ৰীক ভাল পানী দিব বিচাৰোঁ। কিন্তু মুখ্যমন্ত্ৰীয়ে এই কথাটো নুবুজে, কিয়নো আজিকালি মুখ্যমন্ত্ৰীৰ মগজু অলপ কম, কাৰণ মুখ্যমন্ত্ৰী আজি ব্যস্ত হৈ থকাৰ কাৰণে। সাংবাদিকে প্ৰশ্ন কৰিছিল, লগতে সাংবাদিককো ভাল পানী পালে খুৱাম বুলি বদৰুদ্দিন আজমলে মন্তব্য কৰে। আমি প্ৰথমতে বদৰুদ্দিন আজমলৰ সেইটো মন্তব্য শুনিব বিচাৰিছোঁ, যিটো মন্তব্যত মুখ্যমন্ত্ৰীৰ মগজুত ধৰি কথা ক'বলৈ সাহস কৰিলে এইবাৰ এইগৰাকী সাংসদ বদৰুদ্দিন আজমলে। এটা কথা বুজিব লাগে, চি এম ছাৰ মগজ অলপ থাকিলে নাই আজিকালি ব্যস্ত আছোতো, এটা কথা বুজিব লাগে, চি এম ছাৰ মগজ অলপ থাকিলে নাই আজিকালি ব্যস্ত আছোতো, এটা কথা বুজিব লাগে, চি এম ছাৰ মগজ অলপ থাকিলে নাই আজিকালি ব্যস্ত আছোতো, এটা কথা বুজিব লাগে, চি এম ছাৰ মগজ অলপ থাকিলে নাই আজিকালি ব্যস্ত আছোতো, এটা কথা বুজিব লাগে, চি এম ছাৰ মগজ অলপ থাকিলে নাই আজিকালি ব্যস্ত আছোতো, এটা কথা বুজিব লাগে, চি এম ছাৰ মগজ অলপ থাকিলে নাই আজিকালি ব্যস্ত আছোতো। আৰু এয়া আছিল সাংসদ বদৰুদ্দিন আজমলৰ মন্তব্য। আচলতে কালিৰ দিনটোত সাংবাদিকে তেওঁ মন্তব্য গ্ৰহণ কৰিছিল আৰু মন্তব্য গ্ৰহণ কৰাৰ সময়তে সাংবাদিকে প্ৰশ্ন কৰিছিল যে প্ৰকৃততে জৰাফুকা বিষয়টোক লৈ আজমলৈ বিভিন্ন সময়ত অভিযোগ উত্থাপিত হয় যে নিৰ্বাচনী প্ৰচাৰে হওক বা সভা হওক বা ৰাজহুৱা সভাই হওক, বদৰুদ্দিন আজমলে বিভিন্ন সময়ত পানী জৰাফুকা কৰি জনতাৰ আস্থা জয়লাভ কৰিবলৈ সক্ষম হয় বুলি সাংবাদিকে কৰা প্ৰশ্নত এবাৰ সাংসদগৰাকীয়ে উত্তৰ দিবলৈ গৈ তেওঁ কৈছিল যদি সাংবাদিকেও ভাল পানী বিচাৰে তেন্তে সাংসদগৰাকী অৰ্থাৎ বদৰুদ্দিন আজমলে তেওঁলোকক ভাল পানী খুৱাব বিচাৰে। আওপকীয়াকৈ ভাল পানী হিচাপে তেওঁ জৰাফুকা পানীক তেওঁ উল্লেখ কৰিছিল আৰু লগতে মুখ্যমন্ত্ৰীও যদি বিচাৰে তেন্তে মুখ্যমন্ত্ৰীকো ভাল পানী দিবলৈ সাজু আছোঁ বুলি কয় বদৰুদ্দিন আজমলে। লগতে তেওঁ কয় যে মুখ্যমন্ত্ৰীৰ আজিকালি ব্যস্ত থকাৰ কাৰণে মগজু আজিকালি নাইকিয়া হৈ গৈছে আৰু এইগৰাকী সাংসদে মুখ্যমন্ত্ৰীক মগজুত ধৰিবলৈ সাহস কৰিলে। কি প্ৰসংগত গৈ আজমলে মুখ্যমন্ত্ৰীৰ মগজুত ধৰি কথা ক'লে এইবাৰ সাংসদগৰাকীৰ সম্পূৰ্ণ মন্তব্যটো শুনাব বিচাৰিছোঁ। আপোনালোকৰ যি পানী লাগে আপোনালোকক কৰি দিম, চি এমে কৈছে যি ভাল পানী থাকে আমাক দিয়ক, আমি খাম, আমি পঠাই দিম তেখেতক। নাই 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 নাই, মই মিডিয়াত দেখিছো চি এমে হাউচত কৈছে যদি ভাল থাকে, নহ'লে ইলেকশ্যনৰ সময়ত এটা কথা বুজিব লাগে, চি এম ছাৰ মগজ অলপ থাকিলে নাই আজিকালি ব্যস্ত আছোতো, যদি পানী লাগে আপোনালোকৰ যি পানী লাগে আপোনালোকক কৰি দিম, চি এমে কৈছে যি ভাল পানী থাকে আমাক দিয়ক, আমি খাম, আমি পঠাই দিম তেখেতক। নাই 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 নাই, মই মিডিয়াত দেখিছো চি এমে হাউচত কৈছে যদি ভাল থাকে, নহ'লে ইলেকশ্যনৰ সময়ত এটা কথা বুজিব লাগে, চি এম ছাৰ মগজ অলপ থাকিলে নাই আজিকালি ব্যস্ত আছোতো, যদি পানী লাগে আপোনালোকৰ যি পানী লাগে আপোনালোকক কৰি দিম, চি এমে কৈছে যি ভাল পানী থাকে
আমাক দিয়ক, আমি খাম, আমি পঠাই দিম তেখেতক। না না না, মই মিডিয়াত দেখিছো চিএমএ হাউচত কৈছে, যদি ভাল থাকে নহলে ইলেকশ্যনৰ সময়ত এটা কথা বুজিব লাগে চিএম চাহেবক, মগজ অলপ থাকিলে নাই আজিকালি ব্যস্ত আছোতো, যদি পানী লাগে আপোনালোকৰ, যদি পানী লাগে মই আপোনালোকক কৰি দিম। আৰু এয়া আমি মন্তব্য দেখুৱালোঁ সাংসদ বদরুদ্দিন আজমলৰ মন্তব্য। কালিৰ দিনটোত এগৰাকী সাংসদে পুনৰ মুখ্যমন্ত্ৰীক আক্ৰমণ কৰি, আচলতে মুখ্যমন্ত্ৰীক আক্ৰমণ নহয় মুখ্যমন্ত্ৰীৰ মগজুত ধৰিবলৈ ধৃষ্টতা কৰিলে এগৰাকী সাংসদে। আৰু সাংসদগৰাকীয়ে কৈছে যে মুখ্যমন্ত্ৰী নিজেই কৈছে ভাল পানী পালে খাব লাগে, গতিকে মই মুখ্যমন্ত্ৰীক ভাল পানী অৰ্থাৎ জৰা ফুকা পানী খুৱাবলৈ বিচাৰোঁ বুলি এবাৰ সাংসদগৰাকীয়ে মন্তব্য কৰিছে। কিন্তু এই কথা মুখ্যমন্ত্ৰীয়ে বুজি নাপায়, কিয়নো মুখ্যমন্ত্ৰী আজিকালি ব্যস্ত থকাৰ বাবে মগজু নাইকিয়া হৈ গৈছে। আৰু এগৰাকী সাংসদৰ এই মন্তব্যই, এই বিতৰ্কিত মন্তব্য পুনৰ চৰ্চা লাভ কৰিছে, কিয়নো এগৰাকী সাংসদে এগৰাকী মুখ্যমন্ত্ৰীৰ মগজুত ধৰাৰ ধৃষ্টতা কৰিছে। আৰু এই প্ৰসংগটো এবাৰ পুনৰ চৰ্চালৈ আহিছে। আমি পুনৰ ফুল প্ৰেছ পঢ়িবলৈ চেষ্টা কৰিম। আৰু বদরুদ্দিন আজমল সাংসদে এবাৰ মুখ্যমন্ত্ৰীৰ মগজুত ধৰি কথা ক'বলৈ উল্লেখ সাহস কৰি মুখ্যমন্ত্ৰীৰ জৰা ফুকা পানীক লৈ মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে বিতৰ্কিত মন্তব্য বদরুদ্দিন আজমলৰ। মগজু থাকিলে চি এম ছাৰে বুজিব লাগে, ব্যস্ত থকাৰ বাবে চি এম ছাৰৰ মগজু আজিকালি নাই। আজমলে ভাল পানী মুখ্যমন্ত্ৰীকো খুৱাব বিচাৰে। মুখ্যমন্ত্ৰীয়ে সদনত ভাল পানী পালে খাব লাগে বুলি কৈছে, আৰু এই কথা কৈছিল বদরুদ্দিন আজমলে। গতিকে আজমলেও ভাল পানী মুখ্যমন্ত্ৰীলৈ প্ৰেৰণ কৰিব, জৰা ফুকা ভাল পানী লাগিলে সাংবাদিককো দিম বুলি মন্তব্য কৰিছে বদরুদ্দিন আজমলে। জৰা ফুকাৰ প্ৰসংগত এবাৰ বিতৰ্কিত মন্তব্য কৰিছে সাংসদ বদরুদ্দিন আজমলে।